দিনটো বুধবাৰৰ দুটা পৃথক ঘটনা দিনৰ ভাগত বুধবাৰে এপিএসসি কেলেংকাৰীক লৈ আচলতে আৰক্ষীৰ যথেষ্ট তৎপৰতা আৰু নিশাৰ ভাগলৈকে তিনিচুকীয়াত এটা গ্ৰেনেড ফুটিল এটা গ্ৰেনেড বিস্ফোৰণৰ ঘটনা ঘটিল তিনিচুকীয়াৰ কাকো পথাৰত কাকোপথাৰৰ ডিৰা কপাহতলি আৰ্মি কেম্পলৈ লক্ষ্য কৰি দুৰ্বৃত্তই গ্ৰেনেড নিক্ষেপ কৰিলে য'ত আলফা স্বাধীনৰ শেহতীয়াকৈ সক্ৰিয়তাৰ তেনেকুৱা কোনো বিশেষ কথা বা চৰ্চাও চলি থকা নাই তেনে পৰিপ্ৰেক্ষিতত হঠাৎ এটা গ্ৰেনেড বিস্ফোৰণ বুধবাৰে নিশাৰ ভাগত ঘটনা দুয়োটা একেবাৰে পৃথক পৃথক কিন্তু এই দুয়োটা ঘটনাৰ মাজত এটা যোগসূত্ৰ বিচাৰি উলিয়াইছে সন্দেহ আৰক্ষীৰ আৰু জি পি সিং আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে নিজেই এটা মন্তব্য কৰিছে তেওঁৰ ছ'চিয়েল মিডিয়া হেণ্ডেলৰ পৰা অৱশ্যে তেওঁ কাৰো নাম লোৱা নাই তেওঁ কৈছে এ পি এছ চি কেলেংকাৰীৰ তদন্ত চলি থকাৰ সময়তে গোটেই প্ৰসংগটোৰ পৰা তদন্তৰ পৰা আৰক্ষীৰ ধ্যান ভংগৰ লক্ষ্যৰে দুষ্ট চক্ৰই এটা বিস্ফোৰণ সংঘটিত কৰিছে অৰ্থাৎ এই গোটেই তদন্ত প্ৰক্ৰিয়াৰ সৈতে গ্ৰেনেড বিস্ফোৰণৰ ঘটনাৰ এক প্ৰকাৰ যেন সংযোগ বিচাৰি পাইছে আৰক্ষীয়ে তেওঁ মন্তব্য কৰিছে যে বিস্ফোৰণৰ আঁৰত এ পি এছ চি তদন্ত প্ৰক্ৰিয়াৰ পৰা এই গোটেই প্ৰক্ৰিয়াটো ব্যাহত কৰাৰ উদ্দেশ্য এটা আঁৰত লুকাই আছে বুলি ইংগিত জি পি সিঙে দিছে ডি জি পিগৰাকীয়ে দিছে তেওঁৰ সেই পোষ্টৰ জৰিয়তে অসমৰ উত্তৰণৰ পথত হেঙাৰ সৃষ্টিকাৰীসকলক চিহ্নিত কৰি শাস্তিৰ সন্মুখীন কৰোৱাৰ লগতে এ পি এছ চি কেলেংকাৰীৰ তদন্ত গভীৰতম মাত্ৰালৈ নিয়াৰ বাবে অসম আৰক্ষী অংগীকাৰবদ্ধ বুলি টুইটযোগে অৰ্থাৎ পোষ্ট কৰিছে তেওঁ পূৰ্বৰ টুইটাৰ বৰ্তমান এক্সত এইধৰণে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এই মন্তব্যখিনি কৰি কিন্তু এটা স্পষ্ট ইংগিত দাঙি যেন ধৰিছে অৱশ্যে লক্ষণীয় বিষয়টো যে এই পৰ্যন্ত এতিয়ালৈকে কোনেও বা কোনো সংগঠনেও এই বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰি লোৱা নাই যি গ্ৰেনেড নিক্ষেপৰ ঘটনা সংঘটিত হৈছিল সেয়া আৰ্মি কেম্পটোলৈ লক্ষ্য কৰি বাইকত অহা দুই দুৰ্বৃত্তই গ্ৰেনেডটো নিক্ষেপ কৰি থৈ গৈছিল সৌভাগ্যক্ৰমে তাত কোনো হতাহত হোৱা নাই কিন্তু এই দুয়োটা ঘটনাৰ মাজত যে আৰক্ষীয়ে এটা যোগসূত্ৰ পাইছে আৰু তদন্ত হয়তো সেই দিশেৰে লৈ যাবলৈ বিচাৰিছে ডি জি পি গৰাকীৰ মন্তব্যত নিশ্চয়কৈ কিছু তাৎপৰ্য আছে কিয়নো অসম চৰকাৰ আৰু অসম আৰক্ষী এ পি এছ চি কেলেংকাৰীৰ তদন্ত জোৰদাৰ কৰাৰ সময়তে জি পি সিঙে কোৱাৰ ধৰণে এই গ্ৰেনেড বিস্ফোৰণৰ ঘটনাৰে গোটেই ধ্যান আঁতৰাবলৈ যেন ক'ৰবাত চেষ্টা কৰা হৈছে পৰৱৰ্তী সময়ছোৱাখিনিত লক্ষণীয় হ'ব এই বিষয়টো যিহেতু আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এইধৰণে মন্তব্য কৰিছে এই বিষয়টো আৰক্ষীয়ে কি ধৰণে আগুৱাই লৈ যায়